মই অরূপ মৰাং অসমৰ নগৰ অঞ্চলত বাস কৰা লাখ লাখ জনতাৰ বাবে এই সময়ত আহিছে এটা ভাল খবৰ কিয়নো আপুনি যদি নগৰত বাস কৰে কেতিয়াবা আপুনি ট্ৰেড লাইচেন্স বা বিভিন্ন ধৰণৰ কাম কাজৰ কাৰণে বা গৃহ নিৰ্মাণৰ অনুমতিৰ কাৰণে আপুনি চৰকাৰী কাৰ্যালয়ৰ দপ্তৰে দপ্তৰে বা দুৱাৰে দুৱাৰে আপুনি ঘূৰি ফুৰিছে নেকি বা ঘূৰি ফুৰাৰ তেনেকুৱা অভিজ্ঞতা হৈছে নেকি কিন্তু এতিয়াৰ পৰা অসমৰ সেই নগৰত বাস কৰা লাখ লাখ জনতাৰ বাবে চৰকাৰে আনিছে এটা সকাহজনক খবৰ এতিয়াৰ পৰা আপুনি ঘৰত থাকি আপোনাৰ মোবাইলটোৰ পৰা আপুনি ট্ৰেড লাইচেন্সৰ পৰা আৰম্ভ কৰি আপুনি বিজ্ঞাপনৰ পৰা আৰম্ভ কৰি চৰকাৰী যিমানবোৰ কাম কাজ চলি আছে সেই সকলোবোৰ তথ্য আপুনি ঘৰৰ পৰাই জানিব পাৰিব আমি জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ নগৰ অঞ্চলত বাস কৰা নগৰ চহৰত বাস কৰা অসমৰ লাখ লাখ জনতাৰ বাবে এটা সকাহজনক খবৰ এতিয়াৰ পৰা চৰকাৰী কাম কাজৰ বাবে দৌৰিব নালাগে চৰকাৰী কাৰ্যালয় কাৰ্যালয় মাত্ৰ এটা মোবাইল এপে সকলো সুবিধা প্ৰদান কৰিব আপোনাক মন্ত্ৰী অশোক সিংঘালে মুকলি কৰিলে এটা বিশেষ এপ এই এপৰ জৰিয়তে আপুনি আবেদন আৰু জমা কৰিব পাৰিব ট্ৰেড লাইচেন্স প্ৰপাৰ্টি টেক্স গৃহ নিৰ্মাণৰ অনুমতি পানী সংযোগৰ বিভিন্ন কানেকশ্যনৰ লগতে দ্বিতীয়তে মিউনিচিপালিটিৰ উদ্যোগত সকলোবোৰ উন্নয়নমূলক কাম কাজৰ খতিয়ান আপুনি ল'ব পাৰিব মন্ত্ৰী অশোক সিংঘালে আৰম্ভ কৰা এপটোৰ নাম হৈছে আৰ্বান ছাৰ্ভিছ এপ এই এপৰ জৰিয়তে আপোনালোকে সকলো সুবিধা আপোনালোকে উপলব্ধ হ'ব লগতে মুকলি কৰিছে এটা বিশেষ ৱেবছাইট এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে সেই সকলোবোৰ কাম আপোনালোকে জানিব পাৰিব আৰু ৱেবছাইটটোৰ নাম হৈছে www.assamurbanservices.in আমি জনাই আছোঁ এটা ভাল খবৰ অসমৰ লাখ লাখ জনতাৰ বাবে এই সময়ত এটা ভাল খবৰ অসম চৰকাৰে বিভিন্ন দিনৰ পৰা কৈ আছিল যে অসম চৰকাৰে নগৰ অঞ্চলত বসবাস কৰা লোকসকলৰ কাৰণে তেওঁলোকে এটা সুবিধাজনক বিশেষ ব্যৱস্থা হাতত লৈ আছে বা অতি সোনকালে সেই ব্যৱস্থা অসমৰ জনতাৰ সন্মুখলৈ লৈ আহিম বুলি তেওঁলোকে জনাই আছিল কিন্তু সেই সুবৰ্ণ ক্ষণ আজিৰ সময়ত আহি পৰিছে কিয়নো মন্ত্ৰী অশোক সিংঘালে আজিৰ দিনটোত এটা বিশেষ এপ মুকলি কৰিছে যিটো এপৰ জৰিয়তে এতিয়াৰ পৰা অসমত নগৰ চহৰত বাস কৰা যিসমূহ জনতা আছে আপোনালোকে এতিয়াৰ পৰা আপোনালোকৰ ট্ৰেড লাইচেন্সৰ পৰা আৰম্ভ কৰি আপোনালোকে যদি হৰ্ডিং বা বিজ্ঞাপন লগাবৰ কাৰণে মিউনিচিপালিটি কৰ্পৰেশ্যনৰ লগত বা পৌৰ নিগম পৌৰসভাৰ লগত আপোনালোকে যোগাযোগ কৰিব বিচাৰিছে তেতিয়াহ'লে এতিয়াৰ পৰা আপোনালোকে পৌৰ নিগম বা পৌৰসভাৰ কাৰ্যালয়ে কাৰ্যালয়ে আপোনালোকে ঘূৰি ফুৰিব নালাগে এতিয়াৰ পৰা আপোনালোকে কেৱল ঘৰত থাকি আপোনালোকৰ ঘৰৰ পৰা বিশেষ এটা মোবাইল এপ আছে সেই মোবাইল এপটোৰ জৰিয়তে আপুনি প্ৰপাৰ্টি টেক্সৰ পৰা আৰম্ভ কৰি পানী যোগানৰ কানেকশ্যনৰ পৰা আৰম্ভ কৰি বিভিন্ন যিসমূহ সুবিধা আছে সেই সুবিধাসমূহ আপুনি কেৱল ঘৰত থাকিয়ে লাভ কৰিব পাৰিব লগতে ইমানেই নহয় এই এপটোৰ জৰিয়তে পৌৰসভা বা পৌৰ নিগমৰ অন্তৰ্গত আপোনাৰ অঞ্চলটোত কি কি প্ৰজেক্ট চলি আছে বা কি কাম হৈ আছে বা কি কাম হোৱাৰ সম্ভাৱনা আছে বা কি কাম নতুন কি কাম অন্ত পৰিছে এই সকলোবোৰ তথ্য আপোনালোকে আপোনাৰ অঞ্চলটোৰ চহৰখনত হৈ থকা সকলো কামৰ খতিয়ান আপোনালোকে এই এপটোৰ জৰিয়তেই লাভ কৰিব আৰু এই বিশেষ এপটোৰ নাম হৈছে আমি ইতিমধ্যে আপোনালোকক জনালোঁ সেই বিশেষ এপটো হৈছে আৰ্বান ছাৰ্ভিচ আসাম আৰ্বান ছাৰ্ভিচ এপ আৰু এই এপটো আপোনালোকে গুগল প্লে ষ্টোৰৰ পৰা ডাউনলোড কৰিব পাৰিব আসাম আৰ্বান ছাৰ্ভিচেছ এপটো আপোনালোকে গুগল প্লে ষ্টোৰৰ পৰা ডাউনলোড কৰি আপোনালোকে এপটো আপোনাৰ মোবাইলত ইনষ্টল কৰি আপুনি যিসমূহ প্ৰপাৰ্টি টেক্সৰ পৰা আৰম্ভ কৰি আপুনি বিজ্ঞাপনৰ পৰা আৰম্ভ কৰি ট্ৰেড লাইচেন্সৰ পৰা আৰম্ভ কৰি বিভিন্ন যিসমূহ সুবিধা আছে যিবোৰ সুবিধা পাবৰ কাৰণে বিভিন্ন সময়ত আপোনালোকে চৰকাৰী কাৰ্যালয়ে দৌৰি থাকিব লাগে এই সকলোবোৰ সুবিধা আপুনি কেৱল এতিয়া ঘৰত থাকি মোবাইলটোৰ পৰাই আপুনি সকলোবোৰ সুবিধা আদায় কৰিব পাৰিব আমি জনালোৱে আকৌ এবাৰ জনাইছোঁ যদি আপোনাৰ পৌৰ নিগম বা পৌৰসভাৰ অন্তৰ্গত চৰকাৰী কিবা কাম কাজ চলি আছে বা চৰকাৰী কিবা প্ৰজেক্ট চলি আছে প্ৰকল্প চলি আছে পৌৰ নিগম বা পৌৰসভাৰ অন্তৰ্গত এই সকলোবোৰ কাম কাজৰ তথ্য আপুনি এই এপটোৰ জৰিয়তে লাভ কৰিব বা এই যিটো প্ৰজেক্ট চলি আছে যিটো প্ৰকল্প চলি আছে এই প্ৰকল্পৰ কাম কিমান দূৰ আগবাঢ়িছে বা এই প্ৰকল্পৰ কাম কেতিয়া শেষ হ'ব কেতিয়া আৰম্ভ হ'ব সকলো কামৰ খতিয়ান আপোনালোকে সেই এপটোৰ বিশেষভাৱে সকলোবোৰ তথ্য লাভ কৰিব কেৱল এপেই নহয় লগতে মুকলি কৰা হৈছে এটা ৱেবছাইটো এই সকলোবোৰ সুবিধা আপোনালোকে এপৰ জৰিয়তে নগৈ আপোনালোকে সেই যিটো ৱেবছাইট আছে ৱেবছাইটৰ জৰিয়তেও আপোনালোকে আবেদন কৰিব পাৰিব ৱেবছাইটৰ জৰিয়তেও আপোনালোকে সকলোবোৰ একেই সুবিধা লাভ কৰিব আৰু এই ৱেবছাইটটো হৈছে www.assamurbanservices.in এই এপটোৰ জৰিয়তে আপোনালোকে সম্পূৰ্ণ সুবিধা লাভ কৰিব আমি পোনে পোনে মন্ত্ৰীগৰাকীয়ে আজি এক বিশেষ সংবাদমেলৰ জৰিয়তে এপ মুকলি কৰে আৰু এপ মুকলি কৰাৰ পাছত কি সুবিধা অসমৰ জনতাই লাভ কৰিব এই সম্পৰ্কত তেওঁ বিস্তৃতভাৱে জনাইছিল প্ৰথমতে আমি মন্ত্ৰী অশোক সিংঘালৰ সেই বিশেষ মন্তব্যটো সংবাদমেলৰ সেই কিয়দাংশ আমি দেখুৱাব বিচাৰিছোঁ আজি ডিপাৰ্টমেণ্ট অফ হাউজিং এণ্ড আৰ্বান আফেয়াৰ্ছ
গৃহ নির্মাণ আর নগর উন্নয়ন বিভাগের তরফৰ পৰা অসমৰ নগর অঞ্চলত থকা নাগরিকসকলৰ বাবে এক মোবাইল এপ আমি মুকলি কৰি দিছোঁ। আৰু এই মোবাইল এপৰ জৰিয়তে নগর চহৰ অঞ্চলত থকা মানুহে নাগৰিকে প্ৰত্যেকটো সুবিধা যিটো মিউনিচিপালিটিয়ে দিয়ে, ট্ৰেড লাইচেন্স, প্ৰপাৰ্টি টেক্স দিয়া, বিল্ডিং পাৰ্মিশ্যনৰ কাৰণে এপ্লাই কৰা, পানীৰ কানেকশ্যনৰ কাৰণে এপ্লাই কৰা, হোৰ্ডিং লগাবৰ কাৰণে এপ্লাই কৰা যিমানবিধ আবেদন বা পাৰ্মিশ্যন মিউনিচিপালিটিৰ পৰা ল'ব লাগে প্ৰত্যেকটো আজিৰ পৰা অনলাইন হ'ল। দ্বিতীয়টো, প্ৰত্যেকটো নগৰ চহৰ অঞ্চলত থকা মিউনিচিপালিটিয়ে উন্নয়নমূলক কাম কি কি কৰি আছে, ক'ত কাম হৈ আছে, কেতিয়া কাম আৰম্ভ হ'ল আৰু কামৰ অগ্ৰগতিটো কেনেকুৱা, এইটোও আমাৰ ৰাইজে জানিবলৈ পাব। কিমান টকা পালে, ক'ত ব্যৱহাৰ কৰিলে, এইটোও এটা এই পৰ্টেলৰ জৰিয়তে নগৰ চহৰ অঞ্চলত থকা নাগৰিকসকলে জানিবলৈ পাব। আৰু এডমিনিষ্ট্ৰেশ্যনতো বহুতখিনি সুবিধা আমাৰ হ'ব। আগত আছিল যে মিউনিচিপালিটিৰ প্ৰকল্পবোৰ সম্পূৰ্ণ নহয়, বহুত লহমীয়া হয়, কামবিলাক ৰৈ ৰৈ থাকে। কিন্তু এই প্ৰকল্প হোৱাৰ পিছত পোন্ধৰ দিনৰ মূৰত এই প্ৰকল্পবোৰ চলি থকা কাম